নমস্কাৰ নমস্কাৰ খেতিয়ক বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলোফালে আছে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ খেতিয়ক বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ মাজত আলোচনা কৰিম খেতিৰ উন্নত ভিটামিন মাইক্ৰনিউট্ৰেইন ফাৰ্টিলাইজাৰ টাটা টেচেলৰ ওপৰত তো আপোনালোকে মোৰ হাতত এইটো পেকেট দেখিবলৈ পাইছে এইটো হৈছে মাল্টি মাইক্ৰনিউট্ৰেইন ফাৰ্টিলাইজাৰ পিছফান্দাৰ দোকানত আপোনালোকে বিভিন্ন কোম্পানীৰ ট্ৰেচেল ভিটামিন লাভ কৰিব কিন্তু মই ক'ব বিচাৰোঁ আপোনালোকক আপোনালোকে টাটা ট্ৰেচেলটো উদ্ভিদৰ ওপৰত স্প্ৰে' কৰা সুন্দৰ ৰিজাল্ট এটা লাভ কৰিব পাৰিব টাটা ট্ৰেছে আপোনালোকে পিছফানাৰ দোকানত পাঁচশ গ্ৰামৰ পেকেট লাভ কৰিব পাঁচশ গ্রামৰ এটা পেকেট কিমান লিটাৰ পানীত মিহলাব পাৰিব বা প্ৰতি লিটাৰ পানীত কিমান গ্রাম টাটা ট্ৰেছে মিহলাব পাৰিব নাইবা এক একৰ মাটিৰ বাবে টাটা ট্ৰেছেল কিমানৰ প্ৰয়োজন হয় সকলোখিনি আলোচনা কৰিম ভিডিঅ'টো শেষলৈ চাই থাকিব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আহকচোন ভিডিঅ'টো আৰম্ভ কৰিম খাদ্যসকল প্ৰথমতে আপোনালোকক পেকেটটো এবাৰ দেখাই দিওঁ ওপৰত লিখা আছে এই টাটা প্ৰডাক্ট তলত ট্ৰেচেল লিখা আছে একেবাৰে তলত লিখা আছে মাইক্ৰনিউট্ৰেইন ফাৰ্টিলাইজাৰ আৰু একেবাৰে তলত লিখা আছে মাল্টি মাইক্ৰনিউট্ৰেইন ফাৰ্টিলাইজাৰ টাটা ট্ৰেচেলটো কেৱল অসমৰ বাবে হয় অসমৰ খেতিয়কসকলে টাটা ট্ৰেচেলটো খেতিত স্প্ৰে কৰিব পাৰিব ইয়াৰ কোম্পানী হৈছে ৰেলিজ ইণ্ডিয়া খুবেই ভাল কোম্পানী হয় খেতিয়ক বন্ধুসকল শস্য ভালদৰে বঢ়াৰ বাবে আৰু অধিক উপাদানৰ বাবে টাটা ট্ৰেচেলটো আমি উদ্ভিদৰ ওপৰত খেতিৰ ওপৰত স্প্ৰে' কৰিব পাৰিম পাঁচ গ্ৰাম প্ৰতি লিটাৰ পানীত মিহলাই আমি টাটা ট্ৰেছেটো উদ্ভিদৰ ওপৰত স্প্ৰে' কৰিব পাৰিম প্ৰতি লিটাৰ পানীত পাঁচ গ্ৰাম মিহলাব লাগে টাটা ট্ৰেচেল টাটা ট্ৰেছেলৰ পাঁচশ গ্ৰামৰ এটা পেকেট এশ লিটাৰ পানীত মিহলাব পাৰিম অৰ্থাৎ এটা পেকেট পাঁচশ গ্ৰামৰ এশ লিটাৰ পানীৰ কেপাচিটি হয় ইয়াক আমি এশ লিটাৰ মিহলাই আমি স্প্ৰে কৰিব পাৰিম এক একৰ মাটিৰ বাবে পাঁচশ গ্ৰামৰ তিনিটা পেকেট টাটা ট্ৰেছেলৰ প্ৰয়োজন হয় আৰু তিনিটা পেকেট তিনিশ লিটাৰ পানীত আমি মিহলাই এক একৰ মাটিত স্প্ৰে কৰিব পাৰিম ইয়াক আমি সকলো ধৰণৰ খেতি শাক পাচলি আলু বিলাহী বন্ধাকবি ফুলকবি জিকা ভেন্দি ৰঙালাও পানীলাও লেচেৰা কেৰেলা ইত্যাদি সকলো ধৰণৰ লতাজাতীয় শস্য শাক পাচলিত আমি টাটা ট্ৰেচেলটো স্প্ৰে কৰিব পাৰিম উদ্ভিদৰ সৰ্বস্ব বৃদ্ধিৰ বাবে চাৰিৰ পৰা পাঁচবাৰ স্প্ৰে কৰিব লাগে টাটা ট্ৰেচেলটো অন্যান্য ধান খেতিটো আমি টাটা ট্ৰেচেলটো স্প্ৰে কৰিব পাৰিম গোলাপ ফুল খেতিটো আমি টাটা ট্ৰেচেলটো স্প্ৰে' কৰিব পাৰিম কমলা খেতিটো আমি টাটা ট্ৰেচেলটো স্প্ৰে' কৰিব পাৰিম নেমু গছতো আমি টাটা ট্ৰেচেলটো স্প্ৰে কৰিব পাৰিম আৰু আন আন ফলজাতীয় গছতো আমি টাটা ট্ৰেচেলটো স্প্ৰে কৰিব পাৰিম ইয়াক আমি সকলো ধৰণৰ উদ্ভিদৰ ওপৰত স্প্ৰে' কৰিব পাৰিম সৰিয়হ খেতিত স্প্ৰে কৰিব পাৰিম ৰঙালাও পানীলাও গোলাপ ফুল ধান খেতিটো আমি ইয়াক স্প্ৰে' কৰিব পাৰিম তো খেতিয়ক বন্ধু বান্ধৱীসকল খুবেই ভাল ভিটামিন হয় আপোনালোকে দহ পোন্ধৰ দিনৰ মূৰে মূৰে এবাৰ এবাৰ উদ্ভিদজোপাৰ ওপৰত স্প্ৰে' কৰি থাকিব টাটা ট্ৰেচেলটো ইয়াত কোনো বিষ নাই আপোনালোকে স্প্ৰে' কৰাতে অলপ সাৱধান থাকিব কিয়নো যদিহে ভিতৰত যায় আপোনালোকৰ বমি হ'ব পাৰে বেলেগ ক্ষতি নহয় কিন্তু বমি হ'ব পাৰে তো স্প্ৰে' কৰাতে মুখত মাস্কখন লগাই ল'ব সেইটোৱক বন্ধু বান্ধৱীসকল আপোনালোকে আপোনালোকৰ এতিয়া যি খেতি কৰিব শাক পাচলি খেতি লতা যিটো জিকা ভেন্দি কেৰেলা তাত আপোনালোকে এইটো ট্ৰেচেল স্প্ৰে' কৰাত খুবেই ভাল ৰিজাল্ট এটা লাভ কৰিব বিশেষকৈ মই মোৰ ফালৰ পৰা আপোনালোকক এইটো ট্ৰেচেল খেতিত ব্যৱহাৰ কৰিবলৈ ক'ম তো আশা কৰোঁ খেতিয়ক বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল পাব তো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব কিয়নো খেতিৰ লগত জড়িত উন্নত ভিটামিন জড়িত উন্নত ফার্টিলাইজার রাসায়নিক সারর জড়িত বিভিন্ন ধরনের তথ্য আপনার যোগেদি পাই থাকি তো ধন্যবাদ জয় হম